হোৱাটছআপ গাইজ মোৰ নাম মেহবুব আপোনালোকে চাই আছে মৰিগাঁও লৰা চেনেল আজি আকৌ আপোনালোকৰ ওচৰলৈ নতুন ধুনীয়া ভিডিঅ' এটা লৈ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব তে আজিৰ ভিডিঅ'টো বন্ধুসকল চাওক প্ৰথমতে মই দেখাই দিছোঁ তলত চাওক মোৰ মেনুখন যে আছে তাৰ তলত চাওক নেভাৰ গিভ আপ বুলি লিখা আছে দেখিছেনে নেভাৰ গিভ আপ বুলি লিখা আছে তাৰ এনিমেটেডো হৈ আছে তাৰপিছত আহিলে মৰিগাঁও লৰা এনেকৈ আকৌ নেক্সট আকৌ এটা বেলেগ এটা নাম আহিব এনেকৈ নাম সলনি হৈ থাকিব বন্ধুসকল ইয়াত কি হ'ব অলপ পিছে পিছে বেলেগ বেলেগ আহি থাকিব এতিয়া দেখিছেনে বি ষ্ট্ৰং বুলি আহিছে গতিকে ইয়াত চেঞ্জ হৈ থাকিব তো এইটো চাওক কোনো মোবাইলতে এইটো কৰিব পৰা চিষ্টেম নাথাকে কিন্তু মই কেনেকৈ কৰিব পাৰিছোঁ সেইটো এবাৰ চাওক যে মই কেনেকৈ কৰিব পাৰিছোঁ আৰু এতিয়া মই আপোনালোককো শিকাম যে আপোনালোকে কেনেকৈ কৰিব পাৰিব ইয়াত আপোনালোকে মটিভেশ্যনেল কিবা ৱৰ্ড লিখি থ'ব পাৰিব নিজৰ ইচ্ছামতে যি ভাল পায় আপুনি সেইটো ৱৰ্ডে লিখি থ'ব পাৰিব বন্ধুসকল এতিয়া চাওক এইটো কেনেকৈ কি হ'ল কেনেকৈ আমি কৰিব পাৰিম সেইটো আপোনালোকক ক'বলৈ ওলাইছোঁ সেই এপছটো ডাউনলোড কৰিব আৰু কেনেকৈ ডাউনলোড কৰিব সেইটো মই শেষত কৈ দিম আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক শেষত মই কৈ দিম কেনেকৈ ডাউনলোড কৰিব বন্ধুসকল এপছটো আপোনাক কি কৰিব লাগিব ইনষ্টল কৰিব লাগিব ইনষ্টল কৰাৰ পিছত অ'পেন কৰিব লাগিব অ'পেন কৰোঁতে প্ৰথমত আপোনালোকে ইয়াত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব বন্ধুসকল তাৰপিছত যদি ওপৰত চাওক আপাৰ ৰাইট চাইডে কৰ্ণাৰত এটা আপোনাৰ ইনেবল কৰা ৰেড কালাৰৰ বুটন এটা আছে সেইটো যদি অফ হৈ থাকে কি কৰিব আপোনালোকে অন কৰি দিব ইনেবল কৰি দিব কৰি দিয়াৰ পিছত নেক্সট আহিলে আপোনাৰ চুজ ফটো ইয়াত ফটো চুজ কৰিলে কি হ'ব আপুনি ইচ্ছামতে নিজৰ ইচ্ছামতে কি কৰিব পাৰিব ইয়াত ফটো চুজ কৰিব পাৰিব আৰু ফটো চুজ কৰি ফটো লগোৱাৰ পিছত সেই ফটোখন ক'ত লাগিব আপোনাৰ যিটো দেখিছেনে গ্ৰীণ কালাৰৰ আপোনাৰ বাৰ হৈ আছে তলত তাৰ মাজত মৰিগাঁও লৰা বুলি লিখা আছে এই গ্ৰীণ কালাৰৰ বাৰটোত কি হ'ব সেই ফটোখন লাগি যাব আপুনি যিকোনো ফটো লগাব পাৰে তো এইটো হ'ল তাৰপিছত আহিলে আপোনাৰ শ্লাইড ডিউৰেশ্যন ইয়াত দিয়া আছে কিমানখিনি আপোনাৰ মতে আপুনি কেনেকৈ কিমানখিনি ডিউৰেশ্যনত ভাল পায় এইখিনি আপুনি এডজাষ্ট কৰি ল'ব তাৰপিছত স্ক্ৰল এফেক্ট অন কৰি দিব তাৰপিছত আহিলে নাভাৰ টেক্সট শ্লাইড শ্ব' ইয়াত আপুনি টেক্সট শ্লাইড শ্ব' কৰিব পাৰিব অফ থাকিলে অন কৰি ল'ব অন কৰাৰ পিছত এনিমেটেড স্পীড কিমান দিব সেইটো আপুনি এডজাষ্ট কৰি ল'ব নিজে আপোনাৰ ইচ্ছামতে শ্লাইড ডিউৰেশ্যন তাৰপিছত টেক্সট কালাৰ থাকিলে তাৰপিছত টেক্সট আপুনি চাইজ বনাব পাৰিব কিমান ডাঙৰ লাগিব কিমান সৰু লাগিব সেইটো চাইজ আপুনি কৰি ল'ব পাৰিব টেক্সটৰ পজিশ্যন আপোনাৰ এক্স হ'ল মাজত থাকে আৰু ৱাই দিলে আপোনাৰ কি হ'ব ছাইডত গুচি যায়গৈ ঠিক আছে তো এক্সটো হ'ল মাজত গতিকে এইটো আপুনি মাজত ৰখাটোৱে বেটাৰ তো এইটো হ'ল আপোনাৰ 2 নম্বৰ ঠিক আছে তাৰপিছত আকৌ আহিব ইয়াত আপোনালোকে সিকুৱেন্সো ল'ব পাৰে ৰেণ্ডম ৰিভাৰ্ছ এইখিনি আপুনি যিটো আপুনি ভাল পায় সেইমতে আপুনি ল'লেই হ'ল তাৰপিছত আপোনাৰ আহিলে বেটেৰী আপুনি ইয়াত বাৰ শ্ব' কৰাব পাৰিব ইয়াত যদি আপুনি হেৰি কৰে টিক চিন দিয়ে বন্ধুসকল অলপ নইজ আহিছে তাৰ বাবে ক্ষমা বিচাৰিছোঁ আপোনালোকে প্লিজ ক্ষমা কৰি দিব গতিকে মই অলপ অসুবিধা হয় ভিডিঅ' বনাত তথাপিতো আপোনালোকৰ কাৰণে মই ভিডিঅ' বনাওঁ তো বন্ধুসকল আপোনালোকে প্লিজ ছাপোৰ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব তাৰপিছত নেক্সট আহোঁ আপোনাৰ ইয়াত বেটেৰী পাৰ্চেণ্টেজ শ্ব' কৰাব পাৰিব তলত দেখা পাইছেনে আপোনাৰ 34% দেখা আছে মানে মোৰ বেটেৰী চাৰ্জ 34% আছে এইটো অন কৰি দিলে আপোনাৰ ইয়াত বেটেৰী পাৰ্চেণ্টেজটো দেখুৱাই থাকিব যদি অফ কৰি দিয়ে আপোনাৰ বেটেৰী পাৰ্চেণ্টেজটো নেদেখুওৱা হৈ যাব ঠিক আছে যদি শ্ব' পাৰ্চেণ্টেজ কৰি দিয়ে তেতিয়াহ'লে কি হ'ব আপোনাৰ বেটেৰীটো পাৰ্চেণ্টেজটো শ্ব' হ'ব তাৰপিছত আপুনি কালাৰ চেঞ্জ কৰি ল'ব পাৰে আৰু আপোনাৰ এইটো চাইজো ডাঙৰ সৰু কৰি ল'ব পাৰে আপোনাৰ যোনটো আপোনাৰ পাৰ্চেণ্টেজৰ কালাৰটো সেইটো ডাঙৰ সৰু কৰি ল'ব পাৰে আপোনাৰ এইটো কালাৰটো চেঞ্জ কৰি ল'ব পাৰে ঠিক আছে তো বন্ধুসকল এইটো হ'ল আপোনাৰ বেটেৰী চিষ্টেমটো ঠিক আছে তাৰপিছত ইয়াত ফিল আছে অফ আছে টপ আছে আপুনি এইটো যিটো ভাল পায় সেইটো আপুনি আপোনাৰ ইচ্ছামতে কৰি ল'ব পাৰিব তাৰপিছত যিখিনি আমাৰ ইয়াত তলত চাওক কি আছে আপোনাৰ মোৰ যোনটো গ্ৰীণ কালাৰৰ সেইটো লাগি আছে তাত কি হৈ আছে আপোনাৰ কোনো ধৰণৰ বেকগ্ৰাউণ্ড একো লগা নাই ইয়াত চাওক কিছুমান এনিমেশ্যন দিয়া আছে সেইবিলাক যদি মই ইয়াত ক্লিক কৰি দিওঁ তাত এনিমেশ্যন লাগি যাব দেখিছেনে এতিয়া মই এইটো লগাইছোঁ এইটোৰ ওপৰত কি হৈছে আখৰখিনি এনিমেট হৈ আছে এইটো লগাই দিম এইখিনি আহিব যোনটো মই লগাই দিওঁ সেইটো ইয়াত এভেইলেবল আছে কোনো টেনশ্যন ল'বলগীয়া কথা নাই আপুনি ইয়াৰ পৰা গৈ পেলাই যোনটো ভাল লাগে আপুনি কি কৰিব পাৰে লগাই ল'ব পাৰে ঠিক আছে তো বন্ধুসকল মই এনিমেশ্যন নোহোৱাকৈ মোৰ ভাল লাগিছে গতিকে মই উইদাউট এনিমেশ্যনতে মই ৰাখি দিছোঁ ঠিক আছে এইটো হ'ল এনিমেশ্যন ঠিক আছে ইয়াত বহুত এনিমেশ্যন আছে বহুত আছে আপোনালোকে যোনটো ভাল পায় সেইটোৱে আপুনি ইউজ কৰি ল'ব পাৰিব ঠিক আছে এইটো হ'ল ছিষ্টেম তো এইটো ছিষ্টেমত আপুনি কি কৰিব পাৰিব ইয়াত লগাব পাৰিব এতিয়া কথা হ'ল যে আখৰখিনি আমি লিখিম ক'ত
আখৰখিনি যিখিনি নেভাৰ গিভ আপ এনেকৈ মই লিখি দিছোঁ সেইখিনি লিখিম ক'ত আৰু ক'ত লিখিলে আহিব সেইখিনিতো মই এতিয়াও কোৱাই নাই। তো বন্ধুসকল সেই আখৰখিনি লিখিবৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, ওপৰত লেফ্ট ছাইডে 3টা লাইন আছে তাত ক্লিক কৰিব লাগিব। ক্লিক কৰিলে আপোনাৰ প্ৰথমত এতিয়া শ্লাইডশ্বত অপশ্যন আছে, গতিকে শ্লাইডশ্ব বেটেৰীৰ আপোনাৰ অপশ্যনত গ'লে বেটেৰীৰ অপশ্যনটো আহি যাব। ইয়াত আপুনি ডাইৰেক্ট চিলেক্ট কৰি যাব পাৰে। এনিমেশ্যনত যাব বিচাৰিলে এনিমেশ্যনত যাব পাৰিব। এতিয়া আহিল টেক্সট ইয়াত য'ত লিখা আছে টেক্সট নোট তাত ক্লিক কৰিব লাগিব। ক্লিক কৰি চাওক ইয়াত মই অলৰেডি 3টা লিখি থৈ দিছোঁ। আপুনি ইয়াত যিমান মন যায় সিমানে এড কৰি গৈ থাকিব পাৰিব। তো ইয়াত য'ত লিখা আছে এড তাত ক্লিক কৰি পেলাই আপুনি কি কৰিব পাৰিব, লিখিব পাৰিব। ঠিক আছে, তো মই ইয়াত এটা লিখি দেখুৱাই দিছোঁ, বি ষ্ট্ৰং লিখি দিলোঁ। লিখি পেলাই ইয়াত আমি কি কৰিম, এড কৰি দিম। এড কৰি দিয়াৰ পিছত এড হৈ গ'ল, চাওক বি ষ্ট্ৰং। এনেকৈ আপুনি ইয়াত লিখি ল'ব পাৰে। লিখি লোৱাৰ পিছত অইন একো কৰা নাই, ইয়াৰ পৰা ওলাই আহিলে হ'ল। তাৰপিছত কি হ'ব, আপোনাৰ অট'মেটিক ইয়াত আপোনাৰ আখৰবিলাক এনিমেটেড হৈ পেলাই এটাৰ পিছত এটা ওলাই থাকিব। আৰু দেখিবলৈ কিমান এটা ধুনীয়া লাগে। আপুনি ইয়াৰ পৰা যদি গোটেই মেনুখনৰ পৰা ওলাই আহিলে আপোনাৰ ইয়াত চলি থাকিব। ঠিক আছে, এতিয়া চাওক মই আগৰ ভিডিঅ'ত কৈছিলোঁ য'ত নেকি মই হোম স্ক্ৰীণত এই আখৰটো দেখা পাইছেনে, ইয়াতো মই নেভাৰ গিভ আপ বুলি লিখা আছে। সেইটো লিখিছিলোঁ, তেতিয়া কৈছিলোঁ যে এনেকুৱা ভিডিঅ' এটা মই দেখুৱাম, তলত দেখি পাইছেনে। গতিকে চাওক মই এই ভিডিঅ'টো আজি লৈ আহিছোঁ, প্লিজ আপোনালোকে চাওক। যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। মই ইয়াতো লিখি থৈছোঁ হোম স্ক্ৰীণত আৰু তলতো 12টো লিখি থৈ দিছোঁ। গতিকে এইকেইটা ছিষ্টেম চাওক, ইউটিউবত আপুনি বিচাৰিলে খুব কমেই পাব এনেকুৱা ভিডিঅ'। তো এনেকুৱা ইউনিক কিছুমান মই লৈ আহোঁ, বহুত ৰিচাৰ্চ কৰিব লগা হয়, বহুত টাইম লাগে, বহুত কষ্ট হয়। তো বন্ধুসকল প্লিজ আপোনালোকে মোৰ কষ্টৰ ফলটো পোৱাব, প্লিজ ছাপোৰ্ট কৰি। আপোনালোকে কোনো মোক তেনেকুৱা পইচা পাতি দি সহায় কৰিব নালাগে। তো আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই সেইখিনিয়ে মোৰ কাৰণে বহুত। তো বন্ধুসকল প্লিজ আপোনালোকে মোৰ ভিডিঅ' চাওক, চাই পেলাই মোক ছাপোৰ্ট কৰক প্লিজ, হাতযোৰ কৰি কৈছোঁ। বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।